মোৰ ইংলিছ বিষয়ত ষ্টাডিটো একচুৱেলি মানে ষ্টৰিটো আগত পঢ়িছিলোঁ ভালকৈ, তাৰপিছত নোটছ বনোৱাটো মেইন হ'ল ইংলিছ বা যিকোনো লিটাৰেচাৰ ছাবজেক্টত এনচাৰ ৰাইটিং আপোনাৰ কি ধৰণে লিখিছে এনচাৰখন ইয়াৰ ওপৰত মাৰ্কছ দিয়ে, মানে এনচাৰটোতো অলমষ্ট ছেমেই হয় গোটেই উপা, খালি লিখাটো কি ধৰণে লিখিছে তাৰ ওপৰত নম্বৰখন দিয়া হয় আৰু তাকে মানে অলপ মনত ৰাখি এইটো লিখিছিলোঁ। কিমান পাইছা তুমি ইংলিছত? 98 পাইছোঁ। টোটেল কিমান পাইছা? টোটেল মই 559 পাইছোঁ। 459 একচুৱেলি স্যার। ইনস্পিৰেশ্যন কাৰ কাৰ পাইছা? ইনস্পিৰেশ্যন বুলি এনেকুৱা নহয় মানে যে এজন মানুহৰ পৰা পাইছোঁ, গোটেই উপা ছাৰাউণ্ডিং আমাৰ আগতেও এনে বহুতখিনি আমাৰ ছিনিয়ৰবোৰেও ভালেই কৰি গৈছে, তাৰপিছত এনেই ইনস্পিৰেশ্যন এনেকুৱা বুলি নাছিলে টিপিকেল এজন ইনস্পিৰেশ্যন বুলি। ষ্ট্ৰীমখন চায়েন্স আছিলে মোৰ। ফিজিক্সত 92 পাইছোঁ, বায়'লজিত 94, তাৰপিছত কেমিষ্ট্ৰীত 88 পাইছোঁ আৰু অল্টাৰনেটিভ ইংলিছত 87। নেক্সট এণ্ট্ৰেঞ্চবোৰ দিছিলোঁ বাৰু, মেডিকেলৰ বা ইঞ্জিনিয়াৰিঙৰো দিছিলোঁ, তাকে ৰিজাল্টখন ৰখি আছোঁ কি হয়। সপোন এনেকুৱা দিবলৈ দেখা নাই, মই মানে নিজৰ পৰা বেষ্ট দিছোঁ, এতিয়া যি হয় আৰু এইটো ভগৱানৰ ওপৰত এৰি দিছিলোঁ, এতিয়া এনেকুৱা পালোঁ ভালেই লাগিলে। বিএবিসি হাবদেগ্রাম প্রাইসাফরি টাকায় গ্রাম সাউথাই গসাইগাঁও জারাগুড়ি গোবিন্দ বসুমতারি ফরাইসালিমায়াও বিএ বিএসসি ডিগ্রি নি মুংটিসনেয়া সেলি আছে গিবিসিন মুংটিসন হেনাই সা সেজৌ বাজিসিম ফরাইসাফরা বেসিন নাগা যাসে মুংটিসন হাগান সেজৌ বাজিনিফ্রাই নেজৌ সানি কেজরাও স্নিজিবা জকন্দে রিহাই নেজৌ সেনিফ্রাই নেজৌ বাজিসিম বাজি জকন্দে রিহাই আৰু 255 600 গেজেৰাও মুং থিচুনাইনি ৰাংখৌ 25 জৌখণ্ড ৰেহাই হোৱাই জাগাত জাৰাগুৰি কবিতা বসুমতাৰী ফৰাইচালিমায়া বদলাইনমূলক চলনচালিজন কৰাইটি খোজানাই গুণগ্ৰাম ফৰেংগী ফৰজন লগতে ফৰাইচাফৰি গাহাম সুবিধা গনাম ফৰাইচালিমা বড ইংৰাজী এছামিজ পলিটিকেল চায়েন্স হিষ্ট্ৰী একনমিক্স এডুকেশ্যন ফিলচফি ছচিয়লজি জিঅগ্ৰাফি আৰু মেথছ আইডাফোৰকো লানানে ফৰাইচাফৰা বে ফৰাইচালিমায়াও ফৰাইনো হাগান লগতে ফৰাইচাফৰা লাইব্ৰেৰী সুবিধা এক্সট্ৰা কেৰিকুলাৰ এক্টিভিটিজ কেৰিয়াৰ কাউঞ্চেলিং সংগ্ৰহিয়াৰী হাবাফাৰী ৰিভিজন ক্লাছ লগতে স্পকেন ইংলিছ ছেল্ফ ডিফেন্স আৰু কম্পিউটাৰিং অফাৰ চলন্থাইনো লানো হাগান গেনে গেছো মন্ডবলা দানে 9700668087877002271929 আর 7002131754 জানবো ওসিমেও যোগাযোগ করা কলেজ ওয়েবসাইট www.zbcz.edu.in ইমেল আইডি govindacollege@gmail.com